এটা ডাঙৰ খবৰ সকলোৰে বাবে এটা উৎকণ্ঠাৰ খবৰ এই মুহূৰ্তত আমি জনাব বিচাৰিছো কাৰণ চন্দ্ৰযান 3ক লৈ যিটো সময়ত উৎকণ্ঠা বৃদ্ধি পাইছে সেই সময়তে কিন্তু ৰাছিয়াইও এতিয়া দৌৰ আৰম্ভ কৰিছে ইণ্ডিয়া ভাৰ্সেছ ৰাছিয়া অন্তিম দৌৰত ভাৰতৰ চন্দ্ৰযান 3 আৰু আনফালে ৰাছিয়াৰ লুনা 25 সকলোৱে জানে লুনা 25কো ইতিমধ্যে প্ৰেৰণ কৰা হৈছে চন্দ্ৰপৃষ্ঠ অভিমুখে আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা এইটোৱে যে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মুৰিলৈকে পঠিওৱা হৈছে লুনা 25ক সবিস্তাৰে এই মুহূৰ্তত আমি জনাব বিচাৰিছো এই খবৰটো যে লুনা 25ে এতিয়া কেনেকৈ চন্দ্ৰযান 3ৰ সৈতে যুঁজ কৰিবলৈ আৰম্ভ কৰিব কেনেধৰণে চলিব এই যুঁজখন সবিস্তাৰে লৈ আহিছো খবৰ ৰাছিয়া আৰু ভাৰতৰ যুঁজ যেন চন্দ্ৰপৃষ্ঠত হবলৈ গৈ আছে হব খবৰত ভাৰত আৰু ৰাছিয়াৰ মাজৰ যুঁজখন এতিয়া যথেষ্ট বৃদ্ধি পাইছে কৌতুহলো আৰম্ভ হৈছে সমান্তৰালকৈ বৈজ্ঞানিকসকলৰ মাজত উৎকণ্ঠা এতিয়া বৃদ্ধি পাইছে অন্তিম দৌৰত ভাৰতৰ চন্দ্ৰযান 3 আনফালে ৰাছিয়াৰ লুনা 25 চন্দ্ৰযান 3তকৈ দ্ৰুতগতিত লুনা 25 আগবাঢ়িছে বুলি এই মুহূৰ্তত ইছৰোৰ বৈজ্ঞানিকে আমাক জানিবলৈ দিছে 21ৰ পৰা 23 আগষ্টৰ ভিতৰত যদি চন্দ্ৰপৃষ্ঠত লক্ষ্য লৈছে লুনা 25ে এই মুহূৰ্তত আমি উল্লেখ কৰিব বিচাৰিম যে লুনা 25ে হয়তো আগতীয়াকৈ গৈ উপস্থিত হ'ব পাৰে চন্দ্ৰযানতকৈ পূৰ্বে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিব নেকি লুনা 25ে তাক লৈ উৎকণ্ঠা বৃদ্ধি হৈছে বৈজ্ঞানিকসকলৰ মাজত বৈজ্ঞানিকসকলে এই বিষয়টোক লৈ ইতিমধ্যে ৰিচাৰ্চ কৰি আছে ভাৰতৰ চন্দ্ৰযান 3 4 বছৰীয়া দৃঢ় প্ৰচেষ্টা সকলোৱে জানে চন্দ্ৰযান 2ৰ বিফলতাৰ পাছত 4 বছৰ লাগিছিল চন্দ্ৰযান 3 সাজু কৰিবলৈ 14 জুলাইত আৰম্ভ কৰা চন্দ্ৰযান 3ে ইতিমধ্যে 5 আগষ্টত চন্দ্ৰ কক্ষপথত প্ৰৱেশ কৰিছে ইফালে ৰাছিয়াই 5 দশকৰ পিছত 10 আগষ্টত উৎক্ষেপণ কৰিছে লুনা 25 আৰু লুনা 25 দ্ৰুত গতিত আগবাঢ়ি আছে 1976 চনৰ কথা যেতিয়া লুনা 24 লঞ্চ কৰা হৈছিল কিন্তু 10 দশকৰ পাছত তেওঁলোকে লুনা 25 লঞ্চ কৰিছে এফালে চন্দ্ৰযানে যদি 40 দিন লৈছে লুনা 25ে কিন্তু 11 দিনৰ ভিতৰতে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ সাজু হৈছে গতিকে অনুমান কৰক কিমান কম দিনৰ ভিতৰত লুনা 25 গৈ চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ সাজু হৈছে চন্দ্ৰযান 3ৰ ওজন যদি 3800 লুনা 25ৰ ওজন কিন্তু তেনেই কম গতিকে নিশ্চিতভাৱে লুনা 25 দ্ৰুতগতিত আগবাঢ়িব পাৰিছে সমুখ সমৰত এতিয়া ভাৰত আৰু ৰাছিয়া ভাৰত আৰু ৰাছিয়াৰ মাজৰ যেন এক যুঁজ এতিয়া দেখিবলৈ পোৱা যাব ভাৰত আৰু ৰাছিয়াৰ বৈজ্ঞানিকৰ যুঁজ এনে দেখিবলৈ পোৱা যাব চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুলৈকে পঠিওৱা হৈছে লুনা 25ক আৰু চন্দ্ৰযান 3তকৈ লুনা 25 অতি স্পীডত গৈ আছে বুলি এই মুহূৰ্তত বৈজ্ঞানিকসকলে আমাক জানিবলৈ দিছে 21ৰ পৰা 23 আগষ্টৰ ভিতৰতেই লুনা 25ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব ভাবক যিটো সময়ত 23 তাৰিখৰ ভিতৰতে ভাৰতৰ চন্দ্ৰযান 3ও অৱতৰণ কৰাৰ কথা আছে সেই সময়তে লুনা 25ও অৱতৰণ কৰিব বুলি লক্ষ্য লৈছে উৎকণ্ঠা সেইবাবে আৰম্ভ হৈছে বৈজ্ঞানিকসকলৰ মাজত আৰু বৈজ্ঞানিকসকলে বৰ্তমান এই বিষয়টোক লৈ ৰিচাৰ্চ কৰি আছে ভাৰতৰ চন্দ্ৰযান 3 4 বছৰীয়া দৃঢ় প্ৰচেষ্টা সকলোৱে জানে চন্দ্ৰযান 2 যেতিয়া বিফল হৈছিল সকলোৱে কান্দি উঠিছিল সকলোৰে মনত উদ্বেগ বৃদ্ধি পাইছিল কিন্তু সকলোৱে ভাবিছিল সেই হতাশাৰ পাছত এক আশাৰ ৰেঙনি দেখিছিল যে চন্দ্ৰযান 3 আহিব সকলোৰে মুখত হাঁহি বিৰিব আৰু ৰাছিয়াৰ 5 দশকৰ পাছত কিন্তু 10 আগষ্টত তেওঁলোকে লুনা 25 লঞ্চ কৰি দিলে 1976 চনত লুনা 24 তেওঁলোকে লঞ্চ কৰিছিল কিন্তু এতিয়া 5 দশকৰ পাছত লুনা 25 লঞ্চ কৰিছে 40 দিনতকৈ অধিক সময় যদি অৱতৰণৰ বাবে লৈছে চন্দ্ৰযান 3ে লুনা 25 ভাবক 11 দিনত 11 দিনৰ ভিতৰতে লুনা 25ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব বুলি কোৱা হৈছে লুনা 25ৰ ওজন যথেষ্ট কম 1750 কিলোগ্ৰাম মাত্ৰ লুনা 25ৰ ওজন ইফালে আমাৰ চন্দ্ৰযান 3ৰ ওজন হৈছে 3800 কিলোগ্ৰাম চন্দ্ৰযান 3 কেনেকৈ গৈ আছে আমি দেখুৱাইছিলোঁ সেই ছবিখন চন্দ্ৰযান 3 পৃথিৱীৰ কক্ষপথৰ পৰা ঘূৰি ঘূৰি গৈ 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 চন্দ্ৰপৃষ্ঠৰ কক্ষপথত যাবলৈ কেনেধৰণে লুনাৰ অৰ্বিটত প্ৰৱেশ কৰিছিল ইতিমধ্যে সকলো অৰ্বিট সম্পূৰ্ণ কৰিছে চন্দ্ৰযান 3ে তাৰ পাছতেই চন্দ্ৰৰ দক্ষিণ মেৰুত গৈ অৱতৰণ কৰিব চন্দ্ৰযান 3ে কিন্তু সমান্তৰালকৈ এইখন দেখিবলৈ পাইছে লুনা 25 এই লুনা 25খনেও সমান্তৰালকৈ আগবাঢ়িছে এতিয়া যেন প্ৰায়ে সমান দূৰত্বতেই আছে চন্দ্ৰযান 3 আৰু লুনা 25 এফালে যদি চন্দ্ৰযান 3 আগবাঢ়ি আছে আনফালে লুনা 25 চন্দ্ৰযান 3 কিন্তু জুলাই মাহতে লঞ্চ কৰা হৈছিল 40 দিন হৈ গ'ল চন্দ্ৰযান 3 লঞ্চ হোৱা সকলোৱে জানে কিন্তু লুনা 25 11 দিনৰ ভিতৰতেই সকলোবোৰ গতিপথ সম্পন্ন কৰিছে সম্পূৰ্ণ কৰিছে লুনা 25 বাৰু গৈ চন্দ্ৰযান 3তকৈ আগতীয়া গৈ পাবগৈ নেকি তাক লৈ সেই এতিয়া উৎকণ্ঠা বৃদ্ধি হৈছে কাৰণ লুনা 25কো পঠিওৱা হৈছে চন্দ্ৰৰ দক্ষিণ মেৰুৰ বাবে চন্দ্ৰৰ দক্ষিণ মেৰুত কি আছে
চন্দ্রপৃষ্ঠর সেই দক্ষিণ ফালে কি আছে তাক লৈ যেহেতু উৎকণ্ঠা আছে বৈজ্ঞানিকসকলে রিসার্চ করব বিচাৰিছে আর চন্দ্রযান তিনিয়ে হয়তো সফলভাবে অবতরণ হওয়ার পাছত সকলবোৰ তথ্য আমি পাম সক্ষম হম ইসরোর বৈজ্ঞানিকসকল সক্ষম হব আর ভারতবর্ষ ইতিহাসত নিজের নাম লিপিবদ্ধ করব চারিখন দেশের ভিতর ভারতবর্ষরও নাম আহিব ইতিমধ্যে রাশিয়া আমেরিকা আর চাইনার নাম আছে সকলে জানে আর ইয়ার সমান্তরালকৈ এতিয়া চন্দ্রযান তিনি লঞ্চের পাশতে লুনা 25 লঞ্চ করে দিয়ে এক প্রকার এয়া প্রতিযোগিতা চলিছে আর এই প্রতিযোগিতা চন্দ্রপৃষ্ঠত গৈ চলিব গতি সকলের মাজ উৎকণ্ঠা অপেক্ষা মাতো 23 আগস্টর ভিতর সকলবোৰ স্পষ্ট হব ইসরোর বৈজ্ঞানিক সকলেও ইতিমধ্যে রিসার্চ করে আছে প্রতিটি খবর আমি প্রতিটি আপডেট দিবলে চেষ্টা অব্যাহত রাখিছো সকলে অপেক্ষা করক সকলে প্রে করক যাতে সকলে প্রার্থনা করক যাতে সফল হয় চন্দ্রযান তিনির সফট ল্যান্ডিং হব আর তার পাছতে ইসরোর বৈজ্ঞানিক সকলে নিশ্চিতভাবে প্রতিটি তথ্য দিব আর ভারতবর্ষই নিজের নাম লিপিবদ্ধ করব ইতিহাসের পৃষ্ঠাত চতুর্থখন দেশ হব ভারত নিশ্চিতভাবে সকলরে গৌরবর ক্ষণ কিন্তু ইয়ার সমান্তরালক এক প্রকার প্রতিযোগিতার বাবেও আমি সাজু হয়ে আছো রাশিয়ার সঙ্গে এক প্রকার যেন এয়া প্রতিযোগিতা কারণ লুনা 25ও চন্দ্রপৃষ্ঠর দক্ষিণ মেরুতে অবতরণ করবলে গৈ আছে গতি যব তথ্য চন্দ্রযান তিনিয়ে প্রেরণ করব একই তথ্য লুনা 25ও দিব গতি সমান্তরালক লুনা 25 আর চন্দ্রযান তিনির যুজ আরম্ভ হবলে গৈ আছে ইতিমধ্যে যুজখন চলি আছে অন্তিম দৌড়ত আছে লুনা 25 আর চন্দ্রযান তিনিও একেলগে হয়তো ল্যান্ডিং করার সম্ভাবনা আছে কিন্তু তার পূর্বে যদি লুনা 25ে ল্যান্ডিং করে তেনেহলে নিশ্চিতভাবে এইটো সময়ত সকলের হয়তো অকণমান বেয়া লাগিব যেটো সময় সমগ্র দেশবাসীর অপেক্ষাত আছে সমগ্র দেশবাসীর স্বাভিমান সমগ্র দেশবাসীর গৌরব জড়িত হয়ে আছে সমগ্র দেশবাসীর আবেগ জড়িত হয়ে আছে চন্দ্রযান তিনির সঙ্গে চন্দ্রযান তিনির এই সফল যাত্রা অব্যাহত আছে আর চন্দ্রযান তিনির সফট ল্যান্ডিং হবলে গৈ আছে চন্দ্রপৃষ্ঠের দক্ষিণ মেরুত গতি কি আছে চন্দ্রপৃষ্ঠত সেই কৌতূহলময় বার্তার বাবে সকলো অপেক্ষাত কিন্তু সমান্তরালক এখন যুদ্ধ হবলে গৈ আছে সেই যুজখন হয়েছে রাশিয়ার সঙ্গে চন্দ্রপৃষ্ঠত লুনা 25 আর চন্দ্রযান তিনির যুজ চলিব चंद्रमा की सतह पर अपना छाप छोड़ने के लिए चंद्रयान 3 अपने मिशन को पूरा करने निकल चुका है वर्तमान में दोनों S-200 स्टेप ऑन बूस्टर सामान निष्पादन करते हुए अपनी निर्दिष्ट कक्षा की ओर बढ़ रहे हैं S-200 motors thrusting simultaneously generating a peak thrust of close to 6000 kilonewtons in vacuum. They are made of HDPE based solid propellant. 204.5 tons in each strap-on. Close to 2 tons of propellant being burnt each second.